পৰম কৰুণা মই অসীম দয়ালু আল্লাহৰ নামত আৰম্ভ কৰিছো হে নবি তুমি কোৱা মোৰ প্ৰতি ৱহি কৰা হৈছে যে জিনহঁতৰ এটা দলে মনোযোগেৰে মোৰ কুৰাণ পাঠ শুনিছে তাৰপাছত সিহঁতৰ সম্প্ৰদায়ৰ ওচৰলৈ উভতি গৈ কৈছে আমি এক বিস্ময়কৰ কুৰাণ পাঠ শুনিছোঁ যিয়ে সঠিক পথ প্ৰদৰ্শন কৰে সেয়ে আমি তাৰ প্ৰতি বিশ্বাস স্থাপন কৰিছোঁ এতিয়া আমি আৰু কেতিয়াও ইবাদত বন্দীগীত আমাৰ প্ৰতিপালকৰ লগত অইন কাকো অংশীদাৰ নকৰোঁ আৰু এই বিশ্বাস কৰোঁ যে আমাৰ প্ৰতিপালকৰ মৰ্যাদা অতি উচ্চ তেওঁ কোনো স্ত্ৰী আৰু সন্তান গ্ৰহণ কৰা নাই আৰু আমাৰ মাজত থকা নিৰ্বোধসকলে আল্লাহ সম্পৰ্কে অবাস্তৱ কথা কৈছিল অথচ আমি ধাৰণা কৰিছিলোঁ যে মানুহ আৰু জিনে কেতিয়াও আল্লাহ সম্পৰ্কে মিছা কথা নক'ব وأنه كان رجال من الإنس يعوذون برجال من الجن فزادوهم رهقا أرى كسوماً مانو هين كسوماً جنور أسرائي لئيسل أي دوري خيحوتي جنهوتر أحنكار بردھی كوريسل وأنهم ظنوا كما ظننتم أن يبعث الله أحداً আর তোমালোকে ধারণা করার দরে সিহতেও ধারণা করেছিল যে আল্লাহে কেতিয়াও কাকু পুনর্জীবিত নক আর আমি আকাশ পর্যবেক্ষণ করছো আর দেখবলে পাইছো আকাশ কঠোর প্রহরী উল্কাপিণ্ডরে পরিপূর্ণ আৰু আমি আগতে আকাশৰ বিভিন্ন ঘাটিত সংবাদ শুনিবলৈ বহি থাকিছিলোঁ কিন্তু এতিয়া কোনোবাই সংবাদ শুনিব বিচাৰিলে সি দেখিবলৈ পায় যে তাৰ ওপৰত নিক্ষেপৰ বাবে জ্বলন্ত উল্কাপিণ্ড প্ৰস্তুত হৈ আছে

আৰু আমাৰ কিছুসংখ্যকটো সৎ কৰ্মশীল আৰু কিছুসংখ্যক ইয়াৰ ব্যতিক্ৰম আমি বিভিন্ন পথত বিভক্ত আছিলোঁ আৰু আমি বুজিব পাৰিছোঁ যে আমি পৃথিৱীত কেতিয়াও আল্লাহক পৰাস্ত কৰিব নোৱাৰিম আৰু বেলেগ ক'ৰবালৈ পলায়ন কৰিও তেওঁক ব্যৰ্থ কৰিব নোৱাৰিম আৰু যেতিয়া আমি সৎ পথৰ নিৰ্দেশ শুনিলোঁ তেতিয়া তাৰ প্ৰতি বিশ্বাস স্থাপন কৰিলোঁ এনেকে যিয়ে তাৰ প্ৰতিপালকৰ প্ৰতি বিশ্বাস স্থাপন কৰে সি কোনো ক্ষতি বা অন্যায়ৰ আশংকা নকৰে আৰু আমাৰ মাজত কিছুসংখ্যকটো আল্লাহৰ আজ্ঞাবহ হৈ গৈছে আৰু কিছুসংখ্যক এতিয়াও সীমা লংঘনকাৰী হিচাপেই আছে পিছে যিসকলে ইছলাম গ্ৰহণ কৰিছে সিহঁতেই সঠিক পথ বাছি লৈছে আৰু যিসকল সীমালংঘনকাৰী সিহঁতটো জাহান নামৰ ইন্ধনহে আৰু এয়াও অহি কৰা হৈছে যে যদি সিহঁত সঠিক পথত অবিচল থাকিলেহেঁতেন তেন্তে মই প্ৰচুৰ পানী বৰষুণেৰে সিহঁতক সমৃদ্ধ কৰিলোহেঁতেন যাতে ইয়াৰ দ্বাৰা সিহঁতক মই পৰীক্ষা কৰি লওঁ আৰু যিয়ে আপোন প্ৰতিপালকৰ স্মৰণৰ পৰা মুখ ঘূৰাই লয় তাক তেওঁ কঠিন শাস্তিত প্ৰৱেশ কৰাবিল আৰু মছজিদসমূহ আল্লাহৰ স্মৰণৰ বাবে গতিকে তোমালোকে কাকো আল্লাহৰ লগত অংশীদাৰ নকৰিবা আৰু যেতিয়া আল্লাহৰ বান্দা মহাম্মাদ তেওঁৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ থিয় হ'ল তেতিয়া এনেকুৱা লাগিল যেন সিহঁত তেখেতৰ ওপৰত আহি ভাঙি পৰিছেহি উল ই তুমি কোৱা মই কেৱল মোৰ প্ৰতিপালককহে মাতোঁ আৰু তেওঁৰ লগত অইন কাকো অংশীদাৰ নকৰোঁ কোৱা মই তোমালোকৰ কোনো ক্ষতি আৰু কল্যাণৰ মালিক নহয় কোৱা আল্লাহৰ হাতৰ পৰা মোক কোনেও ৰক্ষা কৰিব নোৱাৰিব আৰু মই তেওঁৰ বাহিৰে কোনো আশ্ৰয়স্থলো পাব নোৱাৰোঁ কেৱল আল্লাহৰ ফালৰ পৰা তেওঁৰ বাণী আৰু বাৰ্তাসমূহ প্ৰচাৰ কৰাটোৱেই মোৰ কাম আৰু যিয়ে আল্লাহ আৰু তেওঁৰ ৰচুলক অমান্য কৰিব তাৰ বাবে আছে জাহান নামৰ জুই তাত সিহঁত চিৰকাল থাকিব অৱশেষত যেতিয়া সিহঁতে সেই প্ৰতিশ্ৰুত বস্তু দেখিবলৈ পাব তেতিয়া সিহঁতে জানিব যে কাৰ সাহায্যকাৰী দুৰ্বল আৰু কাৰ সংখ্যা কম ই কোৱা মই নাজানো তোমালোকক যিটো প্ৰতিশ্ৰুতি দিয়া হৈছে সেইটো নিকটৱৰ্তী নে মোৰ প্ৰতিপালকে ইয়াৰ বাবে কোনো দীঘলীয়া ম্যাদ নিৰ্ধাৰণ কৰিব গুপ্ত বিষয়সমূহ জ্ঞাত আৰু তেওঁ তেওঁৰ গুপ্ত বিষয়সমূহৰ জ্ঞান অইন কাৰো ওচৰত প্ৰকাশ নকৰে কেৱল তেওঁৰ মনোনীত ৰচুলৰ ওচৰতহে প্ৰকাশ কৰে তেনেক্ষেত্ৰত তেওঁ তেওঁৰ ৰচুলৰ সন্মুখত আর পিছত প্রহরী নিযুক্ত করে লিয় কদে তেওঁলোকে তেওঁলোকৰ প্ৰতিপালকৰ বাৰ্তাসমূহ যে সঠিকভাৱে পৌঁচাই দিছে সেয়া জানি লবলৈ আৰু তেওঁ তেওঁলোকৰ যাৱতীয় অৱস্থা পৰিৱেষ্টন কৰি ৰাখিছে আৰু তেওঁৰ সকলো বস্তু পৰিপূৰ্ণৰূপে হিচাপ কৰি ৰাখিছে